এখেত হৈছে ধ্ৰুৱজ্যোতি বৰা আমি যিখন হোটেলত আছিলো মোৰ হাজবেণ্ডক সবে চিনি পায় গতিকে মই হোটেলখনৰ মানে আমি যিখন হোটেলত আছিলো সেইখন হোটেলৰ নাম্বাৰ আৰু ফোন নাম্বাৰ আৰু লোকেশ্যনটো মই দি দিম বাৰু আৰু পিছত আপোনালোকে কণ্টেক্ট কৰিব পাৰিব মই ডেছক্ৰিপশ্যনত নাম্বাৰ দি দিম আৰু মানুহবিলাক মানে এখেতটো এখেতে আৰু বাকী ষ্টাফবিলাকো বহুত কেয়াৰিং হয় আৰু মানে বহুত ভাল পাব আৰু মানে ঘৰত টাইপৰ মোৰ হাজবেণ্ডেতো কৈছে যে ঘৰৰ মানুহক লগ পোৱা যেন পাইছে বোলে আজি এতিয়া আমি গৈ আছোঁ এইটো এইখিনিতে মই শেষ কৰিলোঁ।